এটা জীবনৰ মূল্য মাত্ৰ 20 টকা মত বিনিময় কৰাটো আটাইতকৈ ডাঙৰ গুণ এই মন্তব্য আমাৰ নহয় এই মন্তব্য ৰাহুল গান্ধীৰ Let us suppose you are walking on the street with this 20 rupee note. Now this value is 20 rupees. Now suppose a fellow comes to you, puts a gun on your head and says, give me that money. What is the value of that note now? Court kyo erile ei montobbo. Janibuli sauk amar ei bishesh protibedan. বিরোধী দলৰ নেতা তথা কংগ্ৰেছৰ সাংসদ ৰাহুল গান্ধীয়ে অলপতে ৰাজস্থানৰ জয়পুৰৰ মহাৰাণী কলেজলৈ গৈ তাৰ ছাত্ৰীসকলক সাক্ষাৎ কৰিছিল এই সাক্ষাৎৰ সময়ত তেওঁ কলেজখনৰ ছাত্ৰীসকলৰ লগত বিভিন্ন বিষয়ে আলোচনা কৰিছিল বৰ্তমানৰ পাঠ্যক্ৰম ছাত্ৰী হিচাপে সমাজখন কেনেকৈ গ্ৰহণ কৰে জীৱনৰ ওপৰত ধাৰণা কি টকাৰ মূল্য কিমান জীৱনত আটাইতকৈ ডাঙৰ গুণ কি আদি বিভিন্ন বিষয় সন্দৰ্ভত মত বিনিময় কৰে ৰাহুল গান্ধীয়ে কলেজখনৰ ছাত্ৰীসকলে ৰাহুল গান্ধীক বিভিন্ন বিষয়ৰ প্ৰশ্ন কৰিছিল ৰাজনীতি সমাজনীতি অৰ্থনীতি আদি সকলো বিষয়ৰ প্ৰশ্ন কৰিছিল ৰাহুল গান্ধীক কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে এখন 20 টকীয়া নোট দেখুৱাই সুধিছিল এই যে 20 টকীয়া নোটখন দেখিছা ইয়াৰ মূল্য সদায় একেই থাকেনে তেওঁ ছাত্ৰীসকলক কৈছিল যদি কোনোবাই 20 টকীয়া নোটখন লৈ খোজকাঢ়ি গৈ থাকে আৰু সেই সময়তে যদি কোনোবাই বন্দুক দেখুৱাই 20 টকাটো বিচাৰে তেন্তে সেই টকাটোৰ মূল্য হ'ব এটা জীৱনৰ সমান গতিকে টকাৰ মূল্য সদায় সলনি হয় সময় পৰিস্থিতি সাপেক্ষে ইয়াৰ মূল্য সলনি হয় কেতিয়াবা এটা জীৱনৰ মূল্য 20 টকাও হয় ইয়া ৰাহুল গান্ধীৰ মন্তব্য মত বিনিময় আৰু আত্মবিশ্বাস জীৱনৰ আটাইতকৈ ডাঙৰ গুণ এই দুটা গুণ থাকিলে জীৱনত সহজেই সফলতা লাভ কৰিব পাৰি কেৰেলা পালেং আৰু মটৰ নাম শুনিলে ভয় খায় ৰাহুল গান্ধীয়ে কোন জেগালৈ গৈ ভাল পায় ৰাহুল গান্ধীয়ে মাই ফেভৰিট ডেষ্টিনেচন ইজ এনিৱেৰ ৱেৰ আই হেভ নট গন So I always like to see new places, but कुछ भी चलता है बस ये करेला नहीं चलता है एंड मटर नहीं चलता है एंड पालक नहीं चलता है अदरवाइज एवरीथिंग इज ओके राहुल गांधीये केरेला पालेंग और मटर नाम खुनिले भय खाय बाकी कोनो वस्तु खाद्य हिसाबे ग्रहण करत आपत्ति नाय राहुल गांधीर বৰ্তমানৰ শিক্ষা ব্যৱস্থাক লৈ যথেষ্ট আপত্তি আছে ৰাহুল গান্ধীৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাই কেৱল মানুহক সীমিত বিষয়ৰ শিক্ষা দি সীমিত লক্ষ্যহে চকুৰ সন্মুখত দেখুৱাই দিয়ে এনে শিক্ষাই উঠি অহা প্ৰজন্মক কিমান উপকৃত কৰিব সেয়া সঁচাকৈ বিচাৰ্যৰ বিষয় সেইদিনা জয়পুৰৰ মহাৰাণী কলেজত ৰাহুল গান্ধীৰ ভ্ৰমণে ৰাহুল গান্ধীৰ ব্যক্তিত্বৰ এক নতুন দিশ দাঙি ধৰিলে ৰাহুল গান্ধী যে য'তে ত'তে মিলি যাব পৰা এগৰাকী সহজ মনৰ ব্যক্তি সেই কথা স্পষ্ট কৰিলে ভাৰতজোৰো যাত্ৰাই সলাই পেলোৱা ৰাহুল গান্ধীৰ সহজ সৰল ব্যক্তিত্বই নৱপ্ৰজন্মক আকৰ্ষিত কৰিছে এইটো কংগ্ৰেছ দলৰ লগতে ইণ্ডিয়া মিত্ৰজোঁটৰ বাবেও এক ধনাত্মক দিশ দেশৰ গৰিষ্ঠ সংখ্যক নৱপ্ৰজন্মই প্ৰধানমন্ত্ৰী মোদীক ভাল পোৱাৰ বাবেই আৰু তেওঁলোকে সমৰ্থন দিয়াৰ বাবেই বিগত লোকসভা নিৰ্বাচনত নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বিজেপি দলে ৰাহুল গান্ধীৰ বৰ্তমানৰ ব্যক্তিত্বই সাধাৰণ জনতাক যথেষ্ট আকৰ্ষিত কৰিছে ৰেল ষ্টেচনৰ কুলিৰ পৰা জমেটোৰ ডেলিভাৰী বয়লৈকে হাৰিয়ানাৰ সাধাৰণ মহিলাৰ পৰা আই এছৰ কোচিং গ্ৰহণ কৰি থকা ছাত্ৰ ছাত্ৰীলৈকে গেৰেজ মেকানিকৰ পৰা খেতিয়কলৈকে সকলোৰে লগত মত বিনিময় কৰি তেওঁলোকৰ বাস্তৱ সমস্যা সম্বন্ধে অভিজ্ঞতা আহৰণ কৰিছে ৰাহুল গান্ধীয়ে শেহতীয়া জয়পুৰৰ মহাৰাণী কলেজ ভ্ৰমণেও ৰাহুল গান্ধীৰ আন এটা দিশ পোহৰাই তুলিলে নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট